তাৰমানে চাওক আজি কংগ্ৰেছৰ অৱস্থা এইটো যে তেওঁলোকৰ নিজৰ নেতা কৰ্মীসকলে দলটোৰ প্ৰতি অনিহা প্ৰকাশ কৰিছে। আচলতে কথাটো এনেকুৱা যে ফ্লপ চিনেমাত হিৰ হ'বলৈ কোনো নাযায়। এতিয়া এটা কংগ্ৰেছে যিবিলাক নাটক কৰিছে সেইবিলাক ফ্লপ চিনেমা। তেওঁলোকে কেৱল কিছু সংখ্যালঘু অঞ্চলত ভাৰত যাত্ৰা জোৰ কৰিছে, অলপ সংখ্যালঘু মানুহ তেওঁলোকৰ লগত আছে, কিন্তু এই ফ্লপ শ্ব'খনৰ অংশীদাৰ নহ'বলৈ কাৰণে এই নেতা কৰ্মীসকলে অনিহা প্ৰকাশ কৰিছে। আৰু যাৰ কাৰণে আজি নিজৰ দলটোক, ৰাইজকটো বাদ দিয়ক, নিজৰ দলৰ কৰ্মীসকলক বা নেতাসকলকে কংগ্ৰেছ দলে এই যাত্ৰাত জড়িত কৰিব পৰা নাই। তেওঁলোকে নটিচটো দিয়ে গাদ্দাৰ গুলাং আৰু বিচাৰি পেলাই লিষ্ট দিছিলে, কিন্তু একচন নলয়। এতিয়া কোৱা হৈছে যে একচন লোৱাৰ কাৰণে এইখন লিষ্ট বিচাৰিছে, আল্টিমেটলি হ'বগৈ কি নটিচটো দিয়ে? চাওক, সেইটো কংগ্ৰেছৰ আভ্যন্তৰীণ কথা, কিন্তু কংগ্ৰেছ দলত কোনো অনুশাসন বুলি ব্যৱস্থা নাই আছে। ইয়াতে বস্তুটো হয় কি, ইয়াত প্ৰাথমিকতা পাব কোন কাৰ ল'ৰা, কোন নেতাৰ ল'ৰা, কোন কিমান ডাঙৰ নেতাৰ সম্বন্ধীয়। ইয়াতে কাৰ্যকৰ্তা বা যিসকল কংগ্ৰেছ কৰ্মীসকলৰ এই দলটোত কোনো মূল্য নাই। ইয়াত গান্ধী পৰিয়ালে যি সিদ্ধান্ত লয় সেইটোৱে চূড়ান্ত সিদ্ধান্ত, আৰু ইয়াতে এই দলত কোনো গণতান্ত্ৰিক ব্যৱস্থা নাই। তাৰমানে ভাৰতজোৰা আন্দোলন আপোনাৰ দৃষ্টিত মানে তেওঁলোকে যিটো উদ্দেশ্য লৈ গৈছিলে মানে ফ্লপ হ'ল, একো হোৱা নাই? তাৰমানে ভাৰতজোৰো আন্দোলন নহয়, মই এইটো ফিটনেছ আন্দোলন বুলি কওঁ। তেওঁলোকে ফিটনেছৰ কাৰণে কৰিছে। যদি আপোনালোকেই সকলো সংবাদ মাধ্যমৰ ব্যক্তি, আপোনালোকো একোজন একোজন ৰাজনৈতিক বিশ্লেষক, যেতিয়া এনেকুৱা ধৰণৰ এটা যাত্ৰা হয়, আপোনালোকৰ মিডিয়াতেই কেনেকুৱা ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হ'ব লাগিছিল? যদি গ্ৰাউণ্ডত বা ৰাইজৰ মাজত ইমানখিনি ইম্পেক্ট আছিলে, তেতিয়াতো আপোনালোকৰ নিউজত অকল ভাৰতজোৰেও চলি থাকিব লাগিছিলে। কিন্তু ই এটা গণবিচ্ছিন্ন দলৰ এটা কাৰ্যসূচী, কাৰণ কংগ্ৰেছ দলৰ লগত ৰাইজ নাই, কেৱল ৰাস্তা দিহাহীনভাৱে তেওঁলোকে খোজকাঢ়ি গৈ আছে।